গুড মৰ্ণিং বন্ধুসকল, অনিতা ভিডিঅ'লৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছা। চাইক্লিং কৰি আহিলোঁ, সদায়নো কিমান একেবোকে থকা দিন। চ' সেই গতিকে ঘৰৰ পৰা আহি পিনি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মুখ হাত ধুলোঁ, এতিয়া চাহ খাম। আৰু ঘৰতে কিছুমান অলপ বাম খেতি কৰিছোঁ। চ' বাম খেতি অলপ কি কিনো কৰিলোঁ তোমালোকক দেখাই আছোঁ। চাই থকা ভিডিঅ'টো আগত এইখিনি বৰ বেঙেনা পুলি এনেকৈ দি দিছোঁ। এজোপা টেঙা মৰা এফালে আছে, এইখিনি এনেকৈ ৰুই দিছোঁ। আৰু এইখিনি হৈছে লাইশাক। এইখিনি ৰাতিপুৱা মানে অলপ খুচি খুচি দিলোঁ, এইটো পুতি পুতি দিয়া হ'ল, নহ'লে কুকুৰাবোৰ আছে যেন চব হেৰি কৰি দিব। আৰু এইজোপা বেঙেনাজোপা যতন কৰিছিলোঁ যেন, এইজোপা বেঙেনা লাগিছে, দেখিছেনে তোমালোকে বেঙেনা লাগিছে। এইখিনি হৈছে হালধি, আৰু আছে পিছফালে দেখাই আছোঁ। এইখিনি ধুনীয়াকৈ দিছে না, এই পাতি এই পাতি, আৰু এইফালে মূলাবোৰ ধৰিছে। এইটোৱে এইখিনি মূলা ঢেৰুৱা ঘৰতে, আৰু এইফালে এইখিনি লাই লাই শাক দেখিছেনে। এইখিনি ধুনীয়াকৈ লাইনটো গোটেইটো আছে। আৰু সেই পাতিটো হৈছে আদা, আৰু এইফালে আছে। আৰু আজি বতৰটো বহুত ডাৱৰীয়া, বৰষুণ দাইছে, আন্ধাৰ মুধা কৰি আছে, দেখিছেনে এইবোৰ বহুত ডাৱৰীয়া কৈছে বতৰটো। চ' খেতি ইমানেই আছিলে, এইখিনি লাই শাক, আদা, মূলা, সেইফালে লাই শাক, টেঙা, এইফালে আদা, আৰু এইফালে পিছফালেখিনি তিয়ঁহ আৰু বেঙেনা। চ' আজি ভিডিঅ'টো ইমানে আছিল। যদি ভিডিঅ'টো চাই ভাল পালা প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ। আৰু যোনে যোনে মোৰ চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিবা। আৰু কথা এটা কওঁ, আৰু যোনে যোনে এনেকৈ বাম খেতি কৰিছা প্লিজ তলত কমেণ্ট কৰি জনাবা। তেনেহ'লে আজিলৈ।